সহজ আছিল দুখ কাঁইটৰ দৰে হোৱাহেঁতেন। নিষ্ফল ঘাঁহত ভৰি মোহাৰিলে আহে গোলাপ ভ্ৰমণৰ অনুনয় সোৱৰণ। দুখ যিয়েই নহ'ব, বাস্তৱহাৰা বা উৎসাহী পৰ্যটক, ৰাতিটো কটাই যা। তেজত মোৰ সাঁচি থৈছোঁ আলহী ঘৰ। চৌকাষে উলগনি গছ, কোঠালিত ফুলৰ বিনীত স্তৱক। স্বপ্নৰ ফুলবোৰ ফুলে দুখৰ ছাট, জোনাকীয়ে শুহি নিয়ে। গছৰ নিয়ৰ শূন্যত উৰে মৃগৰ কস্তুৰী গোন্ধ, কাণ পাতিলেই শুনো। তেজৰ ফুলৰ নিগৃহ সংলাপ, নিজান নদীৰ কবিতা পাঠ। নমস্কাৰ। অসম সাহিত্য সভা মুম্বাই শাখাৰ তৰফৰ পৰা সকলোকে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। হীৰেণ ভট্টাচাৰ্য, যাক আমি সকলোৱে মৰমতে হীৰুদা বুলি মাতোঁ, যাৰ কলমৰ চিয়াহীৰে নিগৰি যোৱা প্ৰতিটো শব্দই চুই যায় অজস্ৰজনৰ হৃদয়ক। হীৰুদা মানেই যেন কবিতা, হীৰুদা মানেই যেন প্ৰেম আৰু প্ৰকৃতিৰ শব্দ। সেই মহান কবিজনাৰ আজি ৮৭তম জন্মবাৰ্ষিকীত তেখেতক গভীৰ শ্ৰদ্ধাৰে সুঁৱৰিছোঁ। লগতে তেখেতৰ দুটামান কবিতা আবৃত্তি আকাৰে আপোনালোকৰ আগত উপস্থাপন কৰিবলৈ ওলাইছোঁ। ধন্যবাদ। কবিতাৰ শিৰোনাম মোৰ দেশ, কবি হীৰেণ ভট্টাচাৰ্য। মোৰ প্ৰাণৰ প্ৰাণৰ, মোৰ গানৰ গানৰ, মোৰ দেশ। মোৰ প্ৰতিটো কামে, মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত ৰচে শইচ সোণোৱালী ভৱিষ্যতৰ সপোন। মোৰ জীৱনৰ আহে আহে, মোৰ যৌৱনৰ কোহে কোহে সেই সপোনৰ কলৰৱ। দেশে দেশে দেশ আছে, এনে বহু দেশৰ অৰঙে দৰঙে মই ঘূৰিছোঁ। বহু বন্ধুৰ সতে হাতে হাতে হাত ধৰি ফুৰিছোঁ। কেতিয়াবা সাগৰ পাৰত, কেতিয়াবা খেজুৰ তলত, নতুবা পাহাৰ তলিত খন্তেক জিৰাইছোঁ। বন্ধুৰ সতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছোঁ। তাৰপিছত আকৌ আৰম্ভ কৰিছোঁ নতুন যাত্ৰা। এনে বহু যাত্ৰাৰ শেষ মোৰ দেশ, যাৰ বুকুৰ উমে মোক দিছে ভাল পোৱাৰ আনন্দ, যৌৱনৰ প্ৰাচুৰ্য, জীৱনৰ নতুন অৰ্থ। এই দেশৰ প্ৰতিটো পুৱাই মোলৈ লুকাই আনে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ। প্ৰতিটো সন্ধিয়াই বৈ আনে স্নিগ্ধ ফুলৰ সুবাস। প্ৰতিটো ঋতুৱে মোক দি যায় জীৱনৰ আশীৰ্বাদ। এই দেশৰ বাবে মই জীয়াই আছোঁ। এই দেশৰ বাবে মই জীয়াই থাকিবলৈ মৰণ পণ কৰিছোঁ। ৰণুৱা, বনোৱা, হালোৱা এই সকলোৰে মাজত মই আছোঁ মোৰ দেশৰ বাবে। অনৈক্যৰ মাজত ঐক্য হৈ, বিৰোধৰ মাজত সংহতিৰ সম্ভাৱনা হৈ মই আছোঁ। জীৱনে মৰণে, শয়নে সপোনে এই দেশৰ আহ্বান মই শুনিছোঁ। শত্ৰু মিত্ৰ সকলোকে মই চিনিছোঁ। সিহঁতৰ অন্তৰ মই বিশ্বাসেৰে জিনিছোঁ। শান্তিৰ চৰাই জুৰিক আজলি ভৰাই মই দিছোঁ ভঁৰালৰ এমুঠি ধান, পৰাণৰ একোটি গান। আৰুতো মোৰ একো নাই। মোৰ দেশ, মোৰ কল্লোলিত সপোনৰ উত্তাল তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰতৰলৈ, আদৰ্শৰ কঠিন পৰ্বতমূললৈ। ধন্যবাদ। নমস্কাৰ, মই মৌকুহী বৰুৱা। মোৰ অতি প্ৰিয় তথা শ্ৰদ্ধাৰ কবি হীৰেণ ভট্টাচাৰ্যদেৱলৈ শ্ৰদ্ধাঞ্জলি জনাই তেখেতৰ জন্মদিন উপলক্ষে, জন্মতিথি উপলক্ষে পাঠ কৰিবলৈ লৈছোঁ তেখেতৰে এটি অতি প্ৰিয় কবিতা, তেখেতৰ মোৰ প্ৰিয় বৰ্ণমালা সংকলনটিৰ পৰা। কবিতাটি হৈছে মোৰ আৰু পৃথিৱীৰ। কাৰ কাৰণে কবিতা, সূৰ্যৰ শুদ্ধতা,
সন্মুখৰ বাট জলক তবক, বাওঁ হাতৰ টিপত পৰে কুশীলৱ, জননীৰ বুকুত কাল যমুনা। কাৰ কাৰণে কবিতা, সূৰ্যৰ তেজস্বিতা, শ্বহীদৰ হাৰ শিয়াল কুকুৰৰ ভোজ, স্বাধীনতাৰ বিপন্ন মুখ। কাৰ কাৰণে কবিতা, তাপস কবিৰ তেজৰ শলিতা। মই এক বিপুলায়তন নাটকৰ গৰ্ভাংকৰ গভীৰ নাটকীয় মুহূৰ্তত, মোৰ অসহায় চকুৰ আগত বিশাল শব্দকল্পদ্ৰুম, উদগ্ৰ জীৱন শক্তিত স্ফীত শাখা প্ৰশাখাত উৎসাৱন্ত ধুমুহাৰ কোলাহল, মুক্ত উদ্ধত আৰু সুস্পষ্ট বিবেকী বজ্ৰৰ নিৰ্ঘোষ। মোৰ অনুভূতিৰ বিপদজনক দুৱাৰ দুফাল কৰি খোলা, যকৃতৰ সুশ্ৰুত সুস্থতাই জানো সকলো। তোমাৰ লগত মোৰ বিস্তৰ মতভেদ, বৰং যদিও দুষ্প্ৰাপ্য, তেজৰ স্বাভাৱিক ৰং মোৰ প্ৰিয়। মই এনেধৰণৰ সৰ্বাত্মক সংকটৰ মুখামুখি, যাৰ এফালে নিৰিবিষ বাস্তৱ, আনফালে অসম্ভৱ ভৱিষ্যত। নিমিষতে ভাঙি পৰে মোৰ বুকুৰ ভিতৰৰ ঘৰ দুৱাৰ। তোমাক বুকুত থৈ কৰা মোৰ আশ্চৰ্য নিৰ্মাণ, ভয়ংকৰ ভাঙোনৰ মুখত স্থিত দীৰ্ঘে পৰিশ্ৰমে গঢ়া সুশোভিত উদ্যান। পাৰ হৈ আহোঁ পিছল শিলৰ সাঁকো, ভৱিষ্যতৰ গন্ধবহ সপ্ৰতিভ বৰ্তমান। হাৰে হাৰে বুকুৰ ভিতৰে ভিতৰে ভাঙে ঘৰ দুৱাৰ, কলিজাত কতকাল পৰি থকা স্মৃতিময় গোলাপ লতাৰ তিমিৰ প্ৰথিত শিপা ছিন্ন বিচ্ছিন্ন। শ্বাসৰোধী অভ্যন্তৰত পিপাসাৰ মুমূৰ্ষু প্ৰাৰ্থনা। মোৰ প্ৰকৃতি, মোৰ প্ৰিয়া, তুলি লোৱা মোৰ অপাপ হৃদয় ধ্বংসস্তূপৰ পৰা। তেজৰ অনুগত মোৰ এই অভীষ্ট শব্দবোৰৰ নিসংগতা, লগৰীয়াৰ চকুত ধূলি দি বালিঘৰ সাজি একান্ত মনে উমলি থকা ল'ৰাটোৰ দৰে এক অদ্ভুত আনন্দবোধত মুগ্ধ। প্ৰতিটো শব্দৰ শৰীৰে শৰীৰে বিয়পি আছে মোৰ আইৰ চাদৰৰ মোলান আঁচলত লাগি থকা কিংবদন্তীৰ কৰুণতা। এনেকৈ আছো, দুখ মোৰ কোলাৰ কেঁচুৱা, বাৰে বাৰে দুহাতেৰে দাঙি ল'ব লাগে। জিভাত দুখৰ ঘৰৰ লোণ, উকালিত ওলাই আহে ভাতৰ নিশনি। খং মোৰ সহজতে নুঠে। দায়িত্বশীল পিতাৰ দৰে মই জানো খং কেনেকৈ সামৰি থ'ব লাগে। ক্ষমাই বা কাক বোলে? প্ৰচুৰ দায়িত্ব মোৰ, দুখবোৰ তুলি তালি মানুহ কৰাৰ গধুৰ দায়িত্ব। একান্ততাত জুৰুলি জুপুৰি নৰিয়া দেহা, কিবা এটা ক'ব খুজিলেই আল জিভাৰ পৰা ছিটিকি পৰে অজানিত তেজ মুখৰ ভিতৰে বাহিৰে। কবিতাটিৰ একাংশ পাঠ কৰিবলৈ চেষ্টা কৰিলোঁ। ধন্যবাদ। নমস্কাৰ, মই মিনু হাজৰিকা, গুৱাহাটীৰ পৰা। মই আজি হীৰেণ ভট্টাচাৰ্যদেৱৰ কবিতা এটি পাঠ কৰিবলৈ লৈছোঁ। কবিতাটিৰ শিৰোনাম জোনাকী মন। মেঘবোৰ ফুলি উঠে বতাহ বলিলে, মেঘবোৰ ফুলি উঠে বতাহ বলিলে, ঢৌৱে ঢৌৱে বাঢ়ি আহে নদী। নত জানো মনে সোঁতত মুখ থৈ ক'লে, মনে মনে
জাপ দিওঁ যদি মুগ্ধ ৰাতিৰ দিলৰুবাত কাৰ জোনাকী হাত ৰুদ্ধ চাহ অন্ধকাৰত অনুভৱ কৰিলোঁ অকস্মাত বৰখন জাগ্ৰত বকুলৰ নিৰ্ভাৰ নিৰ্যাস জানো সঠিক তেজৰ সমুদ্ৰত আছে প্ৰেমৰ দ্বীপ উপমাৰ নকৰোঁ অপচয় প্ৰেম নিৰ্জনতাৰে প্ৰতীক হাতৰ মুঠিতেই ভাল মেলি দিলেই উৰি যায় স্মৃতিৰ ৰঙীন ৰোমান মোৰ চিৰদিন চিৰকাল তেজত লাগি আছে দুখ মোৰ অশ্ৰুৰ অশ্ৰু মেঘত চিৰন্তন তোমাৰ মুখ পিংগল প্ৰত্যক্ষৰ পল্লৱিত ভৰিৰ আল ফুল খোজত মই হাৰ পাই গ'লোঁ প্ৰাৰ্থনাৰ পূজ্জ্বল হাতেৰে কোনে খুলি দিলে মোৰ স্বপ্নৰ নীলিম দুৱাৰ ধন্যবাদ নমস্কাৰ মই নীলুফা ইয়াছমিন গুৱাহাটীৰ পৰা হিৰুদাৰ এটি গীতি কবিতা আবৃত্তি কৰিবলৈ লৈছোঁ শিৰোনাম গানে কি আনে গানে কি আনে সুৰৰ সোপানে সোপানে গানে কি হানে ডাৱৰৰ কানে কানে ৰামধেনুখনৰ শিতানে শিতানে ৰামধেনুখনৰ শিতানে শিতানে হৌ আকাশৰ ঢৌতলা জোনাকৰ বানে হৌ পথাৰৰ থৰ মেলা কোমলীয়া ধানে জানো জানে গানে কি আনে কি হানে গানে শাওনৰ আকাশৰ দৰে কান্দে গানে ৰূপহী বিজুলী চমকেৰে হানে সুৰৰ সোপানে সোপানে ধন্যবাদ